এটা ভয়ংকর দৃশ্য। এই দৃশ্য দেখিলে গা শিয়রি উঠিব আপোনাৰো। এখন চাৰিচকীয়া বাহনত অহা চিলনি চোৰৰ দৌৰাত্ময়া গাড়ীৰ ভিতৰৰ পৰাই হাত উলিয়াই এগৰাকী মহিলাৰ ডিঙিৰ চেইন থপিয়াই নিব বিচাৰিছে চিলনি চোৰে। চলন্ত গাড়ীখনৰ পৰা হঠাতে হাত উলিয়াই মহিলাগৰাকীৰ ডিঙিৰ চেইনত ধৰি কৰা টনাজোৰাত বাগৰি পৰিছে মহিলাগৰাকী। সৌভাগ্যক্ৰমে গাড়ীৰ পিছচকাৰ তলত নোসোমোৱাকৈ কোনোমতে ৰক্ষা পৰিছে মহিলাগৰাকী। অকণমান ইফাল সিফাল হলেই বাহনখনৰ পিছৰ চকাৰ তলত সোমালেহেঁতেন মহিলাগৰাকী। ডিঙিৰ চেইনডাল কোনোমতে ৰ'ল, গুৰুতৰ আঘাত নোপোৱাকৈ ৰক্ষা পৰিল মহিলাগৰাকী। কিন্তু চেইন চোৰৰ কবলত পৰি যি পৰিস্থিতিৰ সৃষ্টি হ'ল, সেই সমগ্ৰ দৃশ্য বন্দী হৈ ৰ'ল চিচিটিভি কেমেৰাত। ঘটনাটো তামিলনাডুৰ কইম্বাটুৰৰ। চেইন চোৰৰ কবলত পৰা মহিলাগৰাকীৰ নাম কৌশল্যা, বয়স 33 বছৰ। কৌশল্যাই ঘটনাটোৰ পিছতে কইম্বাটুৰ আৰক্ষীৰ ওচৰত এজাহাৰ দাখিল কৰিলে। আৰক্ষীয়ে চিচিটিভি ফুটেজৰ আধাৰত গ্ৰেপ্তাৰ কৰিলে দুটাকৈ চেইন চোৰক। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।